চাওক, মই নেজানো ইণ্ডিয়াৰ পৰিৱৰ্তে ভাৰত হ'ব বুলি। মই কথাটো একেবাৰে মই স্পষ্ট নাজানো। যদি প্ৰস্তাৱ ৰাখিছে মই এইটো সমৰ্থন জনাইছোঁ, আমি উষ্ম আদৰণি জনাইছোঁ। কাৰণ আমি ভাৰতীয় সভ্যতা, আমি ভাৰতীয় সংস্কৃতি, আমি ভাৰত আমাৰ মাতা বুলি আমি সদায় আমি কৈ আহিছোঁ। ইণ্ডিয়া নামটো হয়, ইণ্ডিয়া নামটো এটা সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে দিছিল, এইটোও হয়। যিহেতু শাসক বিৰোধী দলে ইণ্ডিয়াৰ নামেৰে নামকৰণ কৰি তেওঁলোকে এই বৈতৰণী পাৰ কৰিব বিচাৰিছে, মই ভাবোঁ ইণ্ডিয়া নামৰ কলংকটো এই বিৰোধীয়ে কৰিব। সেইকাৰণে এই নামটো ভাৰত হ'ব লাগে আৰু ইয়াক আমি আমন্ত্ৰণ জনাইছোঁ। মই নাজানো কিমান দূৰ ইয়াত আমাৰ শাসকীয় দলে এইটোক এই পৰ্যায়টো আগবঢ়াব, কিন্তু ভাৰতৰ সভ্যতা সংস্কৃতি আমি বিচাৰোঁ। আৰু যি ইণ্ডিয়াক লৈ তেওঁলোকে বৈতৰণী পাৰ কৰিব বিচাৰিছে, বাকীনো কি আছে? খালি নামবিলাকে মানুহ নামটোৱে সলনি কৰিছে। সেই ঘোটালা পাৰ্টিয়েই ইয়াত সোমাই আছে, সেই বংশগত পাৰ্টিয়েই ইয়াত সোমাই আছে। আপোনালোকে সেইদিনা প্ৰেছ মিটত মন কৰিছেনে নাজানো, মানুহবিলাকে বক্তব্য ৰাখিছে কোনে, লালু প্ৰসাদ। কি তেওঁৰ জীৱনৰ প্ৰতি নতুনত্ব ভাৰতবৰ্ষৰ প্ৰতি আছে, যিজন মানুহে গোটেই জীৱন খালি ঘোটালা ঘোটালা ঘোটালাত চলিলে, আজি সেইজন মানুহে ৰাহুল গান্ধীক তোষামোদ কৰিছে। ভাৰতবৰ্ষৰ ৰাইজে সিদ্ধান্ত ল'ব। আজি প্ৰত্যেকজন তেওঁলোকৰ নেতাই মন্তব্য ৰাখিছে, কিবা ষ্ট্ৰেটেজি আছে নেকি, কিবা পৰিকল্পনা আছে নেকি, খালি মোদীভূত মোদীভূত আৰু মোদীভূতৰ পিছত লাগিছে। একমাত্ৰ অক্সিজেন লৈ আছে কোৰ্টৰ, সেই অক্সিজেন মুক্ত কৰিবৰ কাৰণে এই ঘোটালা পাৰ্টি লগ হৈছে। আৰু এই ঘোটালা পাৰ্টিৰ কেতিয়াও তেওঁলোকে ভবা ধৰণে কাম নহয়। আৰু যি প্ৰকৃত ভাৰত মোদী ডাঙৰীয়াই তৈয়াৰ কৰিব বিচাৰিছে, অখণ্ডতা ৰক্ষা কৰি বিভিন্ন জনগোষ্ঠীক লগত লৈ, দুখীয়া মানুহক লগত লৈ, সেই ভাৰত 5000 বছৰ পুৰণি সভ্যতা, আৰু আমি যেতিয়া জনগণ মন আমি যেতিয়া এইটো গানটো গাওঁ, আমি আমাৰ ৰাষ্ট্ৰীয় সংগীত গাওঁ, তাত ভাৰতৰে নাম উল্লেখ আছে। মই ভাবোঁ এই ধৰণৰ ব্যৱস্থাই এটা পৰিৱৰ্তন আনিব। আৰু ডুপ্লিকেট যিসকল ইণ্ডিয়া লগ লাগিছে, ঘোটালা পাৰ্টি, ঘমণ্ডী ইণ্ডিয়া, ঘমণ্ডী ইণ্ডিয়া চুৰমাৰ হৈ যাব। চাওক, এটা কথাটো আপোনালোকে মনত ৰাখিব, 9 বছৰ কংগ্ৰেছ দলে বাগানলৈ নগ'লে, বিপদৰ সময়ত তেওঁলোকক সঁহাৰি নজনালে। এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে খুব সুন্দৰকৈ ভাত এসাঁজ বাঢ়ি থৈছে, সেই সময়ত যদি কংগ্ৰেছে ভাত সাজত গৈ বি ঢালিব যায় কিয় সহ্য কৰিব? বাগানৰ মানুহে কেতিয়াও কংগ্ৰেছক আৰু ক্ষমা নকৰে। তেওঁলোকে বাগানৰ মানুহ এটা সময়ত কংগ্ৰেছৰ লগতে আছিল, জনগোষ্ঠীসকল কংগ্ৰেছৰ লগতে আছিল। আজি ধিক্কাৰ, তেওঁলোকে 9 বছৰ খবৰ নল'লে। এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি, তেওঁলোকে আজি তেওঁলোকৰ চকু খোল খাইছে, আৰু মুখ্যমন্ত্ৰীৰ ভূতটোৱে তেওঁলোকক খেদি ফুৰি আছে। আপুনি মোক কওক, ইমান বিপদৰ সময়ত তেওঁলোক কেতিয়া গ'ল? মোক 9 বছৰ এজন কংগ্ৰেছৰ সভাপতি দেখুৱাই দিয়ক যে তেওঁলোক বাগানলৈ গৈছিল, ফুটেজ দিয়ক। ভূপেন বৰাই কি কৰিব? চাইকেল চলাইছে, চাইকেলখনত আকৌ ভাঙা চাইকেল এখন চলাই আছে, ভাল ছোৱালী চাইকেল চলাইছে, সেইটোলৈ ক'বলগীয়া নাই। কিন্তু ভূপেন বৰাৰ এনেকুৱা বক্তব্য, এনেকুৱা ধৰণৰ কথা আচাৰ ব্যৱহাৰে তেওঁ ভাবিব পাৰে যে মই কিবা এটা উনুকিয়াই দিলে বাগানৰ মানুহে ভাল পাব? আচলতে এটাও কথা, বাগানত 100% কোনো সমস্যা সমাধান কৰিব নোৱাৰে। সম্ভৱ নেকি? তোমালোকে ইমান দিন বাগানৰ মানুহক হাতুৰি কোবা দি কোবোৱালা, এতিয়া তোমালোকে সেইবিলাক মানুহৰ পৰা আদৰ সাদৰ বিচাৰিছা, সেইদিন উকলিল। বাগানৰ মানুহ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি সুবিধা পাইছে, আজি ৰাস্তা ঘাট, স্কুল কলেজ, আনকি মুখ্যমন্ত্ৰী ডাঙৰীয়া সেইদিনা কৈছে যে আমি বিজুলীৰো বিল পৰিশোধ কৰিম। এই ধৰণৰ ব্যৱস্থাই অনাগত দিনত কংগ্ৰেছক একেবাৰে চিৰবিচ্ছিন্ন কৰি দিব। আৰু মুক ভাৰত কৰাৰ যি সংকল্প, কংগ্ৰেছ মুক কৰা যি সংকল্প, সেই সংকল্প সিদ্ধিলৈ পৰিৱৰ্তন হ'ব। আপুনি মকিবুল হুছেইনক সুধিবচোন, তেখেতে অন্তৰৰ পৰা মুখ্যমন্ত্ৰীৰ লগত ভাল সম্পৰ্ক আছে, মুখ্যমন্ত্ৰীটো কৈছে, তেওঁক সুধকচোন তেওঁৰ লগত কিমান ফোনত কথা বতৰা হয়, তেওঁ নিজৰ কথাটো কিয় নকয়, তেওঁক সুধক যে আপুনি যে মুখ্যমন্ত্ৰীটো খোলাকৈ কৈছে যে মই ভাল পাওঁ, তেওঁ কিয় পেটত লুকাই ৰাখিছে কথাখিনি, তেওঁ খোলাকৈ কওক, তেওঁৰ লগত কি মুখ্যমন্ত্ৰী ভাল নহয় নেকি, সুধকচোন। মই সোধা বুলি ক'ব যে দিগন্ত কলিতাই আপোনাৰ ভাতৃয়ে সুধিছে যে আপোনাৰ লগত মুখ্যমন্ত্ৰীৰ ভাল সম্পৰ্ক, সেইটো কি বাধা আছে? মুখ্যমন্ত্ৰীয়ে কৈছে যে মই সেইটো দলত আছিলোঁ, প্ৰায়বিলাকে মোৰ লগত ভাল, কি বেয়া কথাটো কৈছে?
বিপদ হৈছে না সম্পদ হৈছে এটো 24 ইলেকশনত তেও গম পাব আমাৰ কাৰণে ভাল তেওঁৰ কাৰণে বিপদ হৈছে কাৰণ আমাৰ কাৰণে ভাল কাৰণ হেবিলাক কংগ্ৰেছৰ নেতাই জি আলোচনা হয় আলোচনাৰ পা উলাই প্ৰথম মোবাইলত মুখ্যমন্ত্ৰী কৈ দিয়ে আমাৰ এখিনি আলোচনা হৈছে এটো তেওঁলোকৰ বিপদ আমাৰটো বিপদ না আমাৰ কাৰণে ভাল তেওঁ প্ৰশ্ন কৰিছো যে আপোনাৰ লগত মুখ্যমন্ত্ৰী বেয়া নেকি আপোনাৰটো বহুদিনীয়া সম্পৰ্ক সম্পৰ্কটো এনেকুৱা কথা নেকি মই বিজেপিত গুচি আহিলে মই ৰকিবুল হুছেইনক নেমাতিম মোৰ লগতো ভাল সম্পৰ্ক ৰকিদাৰ পলিটিকেল নহয় ব্যক্তিগত ভাল চি এমে ব্যক্তিগত কৈছে থলে চি এমে পলিটিকেল কথা কৈছে আপোনালোকক চি এমক ভাল পায় এফ ডি এফো ভাল পায় বিজেপিও ভাল পায় কি কংগ্ৰেছো ভাল পায় এইটো কি চি এমৰ এইটো ক্ৰেডিবিলিটি চি এমে সকলোকে মৰম কৰিছে চাওক এই পি পি এফ মুঠটো আপোনালোকে বুজি লওক প্ৰাইভেট পি পি এফ হয়নে পি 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 চি ন প্ৰাইভেট পাৰ্টনাৰ এইটো এটা এই পি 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 এফ এই চিষ্টেমটো এইটো নুবুজায় যে কাৰোবাক হস্তান্তৰ কৰি দিলে আমি লেচি নচলাওঁ জানো আমি এখন গাৰ্ডেন চলাব দিছোঁ আমি দীঘলী পুখুৰী চলাব দিছোঁ এইবিলাক লেচি ধৰণৰ বস্তু এইটো চৰকাৰী এটা ব্যৱস্থাত কৰিছে আৰু এইটোৰ উদ্দেশ্য এইটো নহয় কাৰোবাক হস্তান্তৰ কৰি দিছে এইটো কেতিয়াও হ'ব নোৱাৰে হস্তান্তৰ কংগ্ৰেছে কৰিছিল ইন্দিৰা গান্ধীৰ নাম ৰাজীৱ গান্ধীৰ নাম জৱাহৰলাল নেহৰুৰ নাম আমি আমাৰ কোনোবা বংশ আমাৰ বিজেপিৰ কাৰোবাৰ নামেৰে আমি বিচাৰিছোঁ নেকি তেওঁলোকে কৰিছিল গোটেই ইণ্ডিয়াখন তেওঁলোকে ফেমিলি পৰিয়াললৈ লৈ গুচি গ'ল এইবিলাক তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ এইবিলাক বেয়া মনোভাৱ এনেকুৱা মনোভাৱ লৈ চলা দল কেতিয়াও আগবাঢ়িব নোৱাৰে আপোনালোকে ৰাজস্থান যাওক আপোনালোকে তেওঁলোকৰ শাসিত ৰাজ্যবিলাকত যাওক আজি আদানীৰ কথা কৈ থাকে ৰাহুল গান্ধীয়ে কিন্তু ৰাজস্থানত দেখোন আদানীক যথেষ্ট মৰম কৰে আজি এই কথাবিলাক মই এইকাৰণে কৈছোঁ যে তেওঁলোকে টিভিত দেখিব দেখুৱাবৰ কাৰণে ৰাইজক কথা কয় আৰু ভাৰতবৰ্ষৰ ৰাইজে ৰাহুল গান্ধীক বিশ্বাস নকৰে ইতিমধ্যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে আকৌ প্ৰধানমন্ত্ৰীৰূপে বিচাৰিছে 51% মানুহে মই কোৱা নাই আপোনালোকৰ সন্মানৰ এই টিভি চেনেলবিলাকে প্ৰকাশ কৰিছে এইটোৱে কথা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ